মই আহিছোঁ পানীতলাত অৰ্পণা এণ্টাৰপ্ৰাইজত অৰ্পণা এণ্টাৰপ্ৰাইজত কিছুমান একচেপশ্যনেল বস্তু মই দেখা পাইছোঁ সেইকাৰণে বাইদেউৰ লগত অলপ কথা পাতিম বাইদেউ আপোনাৰ নামটো বৰুৱা অঁ আপোনাৰ নামতে দোকানখনৰ নাম দিছে হয় ঠিক আছে ইয়াত কিছুমান একচেপশ্যনেল বস্তু দেখা পাইছোঁ ইয়াত যেনেকৈ কিছুমান চাহৰ হেৰি আছে ছুগাৰ কণ্ট্ৰল কৰে আপোনাৰ কলেষ্ট্ৰল এইবিলাক হাই প্ৰেছাৰ এইবিলাক কণ্ট্ৰল কৰে আকৌ কিছুমান ছুগাৰ ফ্ৰী মিঠাইও দেখিছোঁ ইয়াত মানে এনেকুৱা ছুগাৰ ফ্ৰী মিঠাই মানে বহুততে পোৱা নাযায় ডিব্ৰুগড়খন ইমান ডাঙৰ এখন নগৰ কিন্তু ডিব্ৰুগড়ত বিচাৰি বিচাৰি পোৱা নাই ছুগাৰ ফ্ৰী মিঠাই হয় গতিকে আপোনাৰ ইয়াত এক্সেপশ্যনেল বস্তুবিলাক কিছুমান দেখা পাইছোঁ আপোনাৰ কি কি বস্তু আছে অলপ দৰ্শকসকলক ক'ব নেকি বস্তু বিশেষকৈ মোৰ থলুৱাৰ ওপৰত হয় আৰু মানুহৰ স্বাস্থ্যৰ ওপৰত যিটো উপযোগী হয় সেইটোলৈ মই লক্ষ্য কৰি মই আগবাঢ়িছোঁ হয় বিশেষকৈ আমাৰ থলুৱা হ'ল আমাৰ প্ৰয়োজন সপেষ সদায় দৰকাৰ চাহপাতটো হয় চাহপাতটো মানুহে কি হয় বাগান আছে হ'লেও বহুতখিনি মানুহৰ দৰৱ ৰাসায়নিক দ্ৰব্য দি আমি কেমিকেলবিলাক ইউজ কৰি আমাৰ বহুত ধৰণৰ বেমাৰে মানে দেৰি কৰিছে সেই ক্ষেত্ৰত আমি অৰ্গেনিক কৰিবলৈ ধৰিছোঁ তাৰপিছত আমি এতিয়া অৰ্গেনিকৰে গ্ৰীণ টি বনাইছোঁ হয় তাৰপিছত ব্লেক টিও হৈছে অৰ্গেনিকৰে তাৰপিছত আমি চুফলা নতুন এটা প্ৰডাক্ট যিহেতু বছৰ গুটিৰ পৰা হৈছে যাৰ নেকি বেনিফিট যথেষ্ট যাক কলেষ্ট্ৰেল নিশ্চয়েৰি লঞ্চ হৈছে কি কয় এইটো

মধু right. আছে <laughs> গ্ৰীণ টি নিজৰ প্ৰচেছ আমাৰ এইবিলাক গ্ৰীণ টি তাৰপিছত আছে আপোনাৰ এইটো ব্লেক টি এইটো ব্লেক টি অঁ ব্লেক টি আছে মোৰ এইটো অঁ হোৱাইট টিটো মোৰ থাকেই আৰু ভিতৰত থাকে হোৱাইট টি আছে মোৰ ব্লেক টিটো জেনেৰেল মানে

ঔ টেঙা আছে ঔটেঙা আছে জলফাই আছে আপোনাৰ আম আচাৰ আছে জলফাই আছে তাৰপিছত খৰিচা আছে দাদা খৰিচা আছে পচলা আছে আছে দাদা এই তেতেলী আছে হা তাৰ পচলা আছে পচলাটো আপুনি পচা দেখিছে নাই পচলাটো আছে এইটো পচলা আচাৰ পচলা চিনি পাইছে কলগছ কলগছৰ পৰা হোৱা পচলা আচাৰ অ ফুল আচাৰ এইবিলাক চব গোটৰ মহিলাসকলে মহিলাকে মই ব্যৱহাৰ কৰাইছো

খৰিচা আচাৰ ইয়াত কোনোবা আহিলে চাউলৰ পৰা কিবা এটা হয় হয় চাউলৰ পৰা পিঠা আমি পিঠা বনাইছো জহা পিঠা জহা চাউল সান্দহ সান্দহ আকৌ চাউল ভাজি সান্দহ গুৰি আমাৰ সান্দহ গুৰিত বহুত কষ্ট কৰিবলগীয়া হয় সান্দহ গুৰিটো আপোনাক মই দেখাইছোৱেই তাৰপিছত জহা চাউল বৰা ধান চাউলো পিঠা আছে চব বৰা ধানা চাউল চাউল এইবিলাক হ'ল আপোনাৰ মুড়ি চাউল চাউল আৰু মুড়ি নহলেও আপোনাৰ মানে ওখ চাউল ওখ আমি নিজে ধানটো বহাও ধানটো সিজাই লওঁ সিজাই লৈ এইবিলাক হ'ল ভিতৰখিনি চেনি কম বৰপি চুগাৰ ফ্ৰী খাই চাব পাৰে

বাইদেউ এইটো দোকানৰ কি একে নাম নেকি কি কি বস্তু আছে যিমানখিনি আছে চবেই হাতে বোৱা মোৰ বিশে জ ইয়াত মু দি মানে দি হেৰি পদ্মিনী দি বাণীত আছে আপোনাৰ নুনী পাট নুনী পাত দিছো জোৰ কাপোৰ ঢল কাপোৰ ঢলপাত পকোৱা আছে তাৰপিছত এইবিলাক আছে আপোনাৰ পদ্মিনী এইবিলাক জোৰ কাপোৰ হয় এইবিলাকো চব পদ্মিনী হয় এইবিলাক পদ্মিনী হয় এইবিলাকো এই পদ্মিনী হয় কিছুমান পকোৱা আছে এইবিলাক হ'ল আমাৰ মঠ সম্প্ৰদায়ৰে বা প্ৰয়োজন হোৱা সমাজৰ বিশেষে চেলেং

হেণ্ডমেড অলপ সুন্দৰ সুন্দৰ এইবিলাক মহিলা বিলাকে জানিও নজনা হৈ গৈছে

হয় এইবিলাক মই এতিয়া শাৰিলি শাৰী বনাবলৈ অকল মেখেলা চাদৰ নহয় সকলোৰে কাৰণে ধুনীয়া আৰু এইবিলাক কামবিলাক কৰিছে যে এইবিলাক হৈছে আৰু কি কলে এইবিলাক তলৰ এইবিলাক এই তলৰ এইবিলাক মানে প্ৰতিটো এটা বস্তু শ্ব কৰিছো মই অ অ হয় এনেকৈ ধৰক আপুনি এখন সিম্পল চাদৰ হয় এখন আপোনাৰ হৈছে এই মেখেলা নেকি নহয় এখন চাদৰ হয় অ এখন কাশ্মীৰ সি অ এখন পকোৱা অ এই এইবিলাক কাশ্মীৰ সিল বিলাক কিমান কে লয় এই কাশ্মীৰ সিল হাজাৰ চাই অ অ হয় ঢল পাত দি দিছো সেইখন জোৰা দিলে মই একৈশ খন দিওঁ কছাৰী নহলে হয় পাহৰিব ধৰিছে তেওঁলোকে তেওঁলোক কি কৰিছে এই লৈ যায় আৰু এইখন কেঁচা সূতা কেঁচা সূতা মানে আমি সূতাটো মাৰ পৰা সূতা এইবিলাক পকোৱা বুলি নকয় দুটা বস্তু আছে পকোৱা আৰু কেঁচা এই কেঁচা সূতাটো আনি আমি পানী ভাতৰ লগত ভাত চাউন কেইটামান দি সিজাই আমি লেতিয়াই মেলি এই কাপোৰখন তৈয়াৰ কৰি লওঁ এইখন বেলেগ এইখন চেনে অঁ চেলেং চাদৰ বুলি কয় যে অঁ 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 এইটো মানে এতিয়া এইটো মানে এনে কাষ্টমাৰক দেখাবলৈ থৈছে মানে মোৰ এইটো তলত অঁ অঁ হয় খু ধুনীয়া নেফাঠি ভালকে ব্যৱহাৰ কৰিব লাগে আপোনাৰ তিনি কাঠি চৈ এইফালে তিনি হাতকে কম অ চৈধ্য চৈধ্য় সাত লাগিব এইখনৰ দামেই বহুত

এইখনৰ কমেই আছে

কেঁচা সূতা মানে আমাৰ কেঁচা সূতাটো বই তেতিয়াই বৈ কিনে এখন মই আপোনাৰ এখন কাপোৰ বহুত দিন যায় আমাৰ মৰিলেও এখন কাপোৰ দিব দিব লাগে এইবিলাক যোৰা হয় বিভিন্ন ধৰণৰ হাতী ঘোৰা হাতী গুৰা ঠিক আছে বাইদেউ দৰ্শকসকলক ফোন নম্বৰটো কৈ দিয়ক কেনে ফোন নম্বৰ হ'ল বজাৰৰ কাষতে এৰিছে কাষতে মোৰ দুখন দোকান আছে এখন অৰ্পণা দেৰি এখন অৰ্পণা এণ্টাৰপ্ৰাইজ কাপোৰৰ দোকান এখন আচাৰৰ থলুৱা অন্যান্য সামগ্ৰী আছে গতিকে আপোনালোকে আহক মোৰ পৰিচয়টো মই দিওঁ আপোনালোকক আপোনালোকে যাতে চকু ফুৰাই বাইদেউ দোকানৰ বস্তুবিলাক দেখালো থলুৱা কিছুমান বস্তু আপোনাৰ গাৰ কাৰণে ভাল শৰীৰৰ কাৰণে ভাল আৰু কিছুমান অসুখ নিৰাময় কৰে আৰু কাপোৰ দেখালেও আপোনালোকে আহিব পানীতোলা বজাৰৰ কাষতে মেচিনীৰ কাষতে আপোনালোকে পাব সকলো বস্তু আপোনালোকে আহিলেই ভাল পাম আৰু আপোনালোকেও উপকৃত হ'ব আজিৰ ভিডিঅ' এইখিনি শেষ কৰি ভিডিঅ'টি কেৱল লাগিলে কমেণ্টছ কৰি জনাবেন লাইক শেয়ার সাবস্ক্রাইব করবেন আপনারা আসবেন দোকানে জিনিস কিনবেন আপনারাও উপকৃত হবেন দিদিও উপকৃত হবেন ঠিক আছে নমস্কার